যোৱাকালি দ্বিতীয়খন বৈঠক আছিলে, বিহাৰত প্ৰথমখন বৈঠক আছিলে, তাৰপিছত বাংগালুৰুত যিখন দ্বিতীয়খন বৈঠক ছাকচেছফুল বৈঠক বুলি ক'ব লাগিব আমি সাংবাদিক হিচাপে, কাৰণ আমি দেখিছিলোঁ যে প্ৰথমখন বৈঠকত যদি 19টা দল আছিলে, দ্বিতীয়খনত 26টা দল আছিলে, আৰু তেওঁলোকে যিটো আগত ইউ পি এ গভৰ্ণমেণ্টো কৰিছিলে, ইউ পি এ চেয়াৰপাৰ্চন ছোনিয়া গান্ধী আছিলে, আৰু ইয়াত ছোনিয়া গান্ধী বা নীতিশ কুমাৰৰ যি তৎপৰতাত এই সভা হৈছিলে, যথেষ্টখিনি শীৰ্ষ নেতা, মই নাম কৈ শেষেই কৰিব নোৱাৰিম, অৰবিন্দ কেজৰিৱালৰ পৰা মমতা বেনাৰ্জীৰ পৰা ষ্টেলিনৰ পৰা লালু প্ৰসাদ যাদৱ অখিলেশ যাদৱ এই ধৰণৰ নেতাসকল যি উপস্থিত আছিলে, আৰু তাত ৰাহুল গান্ধীও উপস্থিত আছিলে ছেকেণ্ড মিটিঙত, গৈ ইণ্ডিয়া নাম দিছে। এই মুহূৰ্তত আমাৰ লগত কথা পাতিবৰ কাৰণে নগাঁও লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ, অসম চৰকাৰৰ প্ৰাক্তন শক্তিমন্ত্ৰী তেখেত প্ৰদ্যুত বৰদলৈ আমাৰ লগত উপস্থিত আছে। মই দাদা আপোনাক সুধিব বিচাৰিছোঁ, বিহাৰৰ পিছত বাংগালুৰুত আপোনালোকৰ মিটিং হ'ল, ইউ পি এ নাম চেঞ্জ কৰি ইণ্ডিয়া কৰিলে, গতিকে ৰণকৌশলটো কেনেধৰণৰ হ'ব? ৰণকৌশলটো একেবাৰে স্পষ্ট যে 2024ৰ নিৰ্বাচনত, লোকসভা নিৰ্বাচনত ইণ্ডিয়া ভাৰ্চেছ মোদী, কাৰণ ইমান দিনে তোমালোকে দেখি চাই যে মোদী ডাঙৰীয়াই চবকে গ্ৰাস কৰি পেলাই কেৱল মোদী মোদী মোদীয়ে চাৰিওফালে, নহয় জানো? এতিয়া গোটেই ভাৰতবৰ্ষ ইণ্ডিয়া আৰু বিপৰীতে হ'ল মোদী। গতিকে এই যুদ্ধৰ যিটো কৌশল, সেই যুদ্ধৰ কৌশল অৱধাৰিতভাৱে সকলো লগ লাগিছে, কাৰণ সকলো অতিষ্ঠ হৈ পৰিছে এই বিজেপি চৰকাৰখনৰ কথা কাণ্ড, তেওঁলোকৰ কাম কাজত, আৰু বিশেষকৈ দুখীয়া মানুহবিলাক, সাধাৰণ বৰ্গৰ ভাৰতবৰ্ষৰ ৰাইজে অতিষ্ঠ হৈ গৈছে। 5 কেজি চাউল ফ্ৰী দি পেলাই তেওঁলোকে যদি ভাবিছে যে তেওঁলোকে সাধাৰণ মানুহৰ, সাধাৰণ খাটি খোৱা মানুহৰ, শ্ৰমজীৱী মানুহৰ তেওঁলোকে গোটেই জীৱনৰ আমূল পৰিৱৰ্তন কৰিছে, তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰাৰ বাহিৰে আন একো নহয়। গতিকে এই বস্তুটোত এটা স্পষ্ট হৈ পৰিছে, দেৱালৰ লিখনো ওলাই পৰিছে। আজি যিবিলাক বিভিন্ন ৰাজ্যত যিবিলাক আছে, আমাৰ যিবিলাক আঞ্চলিক নেতাসকল যিবিলাক আছে, সকলো লগ লাগিছে, কংগ্ৰেছৰ লগত লগ লাগিছে, আৰু এই যিটো এটা সমন্বয় সাধন কৰি পেলাই যিটো ইণ্ডিয়া ভাৰ্চেছ মোদী, সেইটো স্পষ্ট হৈ গৈছে যে ইণ্ডিয়া নামটো ব্ৰিটিছে দিয়া এক বোজা বুলি হিমন্ত বিশ্ব শৰ্মাই কৈছে, গতিকে ইণ্ডিয়া বনাম ভাৰতৰ যুঁজ, এই নামটো সম্পৰ্কে আপুনি কি ক'ব? আই লাভ ইউ মাই ইণ্ডিয়া বুলি দেখোন আগৰ পৰাই মানুহে সদায় কয়। ইণ্ডিয়া গোটেই পৃথিৱীত ইণ্ডিয়াৰ এটা পৰিচয় আছে, কাৰণ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যিটো, এইটো ইণ্ডিয়াটো ব্ৰিটিছে দিয়া নাম নহয়, এইটো পৰিচয় চবেই কৰে ইণ্ডিয়া বুলি, আৰু সেইটো সেই কলম্বাছৰ দিনৰ পৰাই, আগৰ দিনৰ পৰাই, আমাৰ যুগে যুগে হাজাৰ হাজাৰ বছৰৰ পৰা গোটেই ভাৰত পৃথিৱীখনত ভাৰতবৰ্ষক আমি ভাৰত বুলি কওঁ, ভাৰত ভাৰতেই মানে ইণ্ডিয়া। গতিকে ইণ্ডিয়াটো কোনো ব্ৰিটিছে দিয়া কোনো কলনিয়েল নাম নহয়, এইটো হ'ল ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা, যেতিয়া বাহিৰৰ পৰা মানুহ আহিছিলে, যেতিয়া ভাৰতবৰ্ষখন আৱিষ্কাৰ কৰিছিলে, আমাৰ তাৰ আগতে যুগে যুগে, আমাৰ বৈদিক যুগৰ পৰা, আমাৰ আগৰ পৰাই ভাৰত হ'ল মহাভাৰত, আৰু এই মহাভাৰতৰ এটা গোটেই পৃথিৱীৰ কাৰণে, বাকী অঞ্চলৰ কাৰণে, বাকীবিলাকৰ কাৰণে পৰিচয় হৈছিলে ইণ্ডিয়া হিচাপে, সেইটোৱে হ'ল ইণ্ডিয়া। আপুনি চিয়'ৰনে যে এই ইণ্ডিয়াই ভাৰতবৰ্ষত আগন্তুক 24ত চৰকাৰ গঠন কৰিব পাৰিব? নিশ্চয়কৈ, কাৰণ এতিয়া চবেই গম পাইছে, এৰা ধৰা কৰি, বুজা পৰা কৰি আজি 2024ৰ নিৰ্বাচনৰ কাৰণে আজি সকলো প্ৰস্তুত হৈছে, আৰু এই বিজেপিৰ কুশাসনৰ পৰা ভাৰতবৰ্ষক মুক্ত কৰিবৰ কাৰণে আজি যিটো কয় আমাৰ সকলোৰে যিটো এটা ৱাৰ ষ্ট্ৰেটেজি কৰা হৈছে, আৰু চবেই কৈছে যে আজি আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান ভাৰতবাসীৰ ওপৰত যে আজি আমি সংবিধানখন ৰক্ষা কৰিব লাগিব, আজি আমি গণতন্ত্ৰক ৰক্ষা কৰিব লাগিব, যিবিলাক ইনষ্টিটিউচন আমাৰ দেশত আজি ইমান বছৰে বনাইছিল, আমাৰ জুডিচিয়াৰী আমি ৰক্ষা কৰিব লাগিব, আমাৰ ইলেকশ্যন কমিশ্যন আমি ৰক্ষা কৰিব লাগিব, এই যে গণতন্ত্ৰৰ যিটো ওতঃপ্ৰোতভাৱে কিছুমান চেক এণ্ড বেলেঞ্চেছ, কিছুমান ইনষ্টিটিউচন আছে নে অনুষ্ঠান, যিবিলাকে গণতন্ত্ৰক সজীৱ কৰি ৰাখে, গণতন্ত্ৰ জীয়াই ৰাখে, আজি এফালৰ পৰা সিন্ধি খানি জুডিচিয়াৰীত সোমাইছে, হিন্দী খানি ইলেকশ্যন কমিশ্যনত সোমাইছে, হিন্দী খানি ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনত সোমাইছে, হিন্দী খানি প্ৰত্যেকটো অনুষ্ঠান, সাংবিধানিক অনুষ্ঠান আজি বিজেপিয়ে কব্জা কৰি লৈছে, আৰু মেডিয়াৰ কথাটো মই নকলোৱেই, মেডিয়াৰ ডাঙৰ ডাঙৰ গোটেইবিলাক মালিকবিলাক বিজেপিৰ পকেটত সোমাই আছে, গতিকে ফোৰ্থ ষ্টেট বুলি আৰু কোনো কথা নাই, গতিকে এই যে ইয়াৰ গ্ৰাসৰ পৰা, অক্টোপাছৰ গ্ৰাসৰ পৰা ভাৰতবৰ্ষক উদ্ধাৰ কৰিব লাগিব। আপুনি কি ক'ব এই গোটেই ডিলিমিটেশ্যনৰ খচৰা সম্পৰ্কত? প্ৰথম কথা হ'ল, ডিলিমিটেশ্যন হ'ল এটা কনষ্টিটিউচনেল নেচেচিটি,
ডিলিমিটেশ্যন নালাগে বুলি কোনেও কোৱা নাই, আমিও কোৱা নাই, আমাৰ কংগ্ৰেছ দলেও কোৱা নাই। ডিলিমিটেশ্যন লাগিব, ডিলিমিটেশ্যন ইজ এ লং অভাৰ ডিউ, কেতিয়াবাই হ'ব লাগিছিলে অসমত। কিন্তু এই আছুৰ নেতৃপক্ষই দেখোন যোৱাবাৰ 2007-08 যেন তেওঁলোকে আপত্তি কৰিলে, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৰিলে, চবেই কৰিলে, যিটো ভিত্তিত তেওঁলোকে ডিলিমিটেশ্যন নালাগে বুলি 2007-08 ক'লে, সেই একেটা ভিত্তি এতিয়াও জানে, কিন্তু হঠাতে তেওঁলোকে সুৰ সলনি কৰিছে। এতিয়া কথাটো হ'ল, ডিলিমিটেশ্যন কৰাত আমাৰ আপত্তি নাই, কিন্তু এনেধৰণে জোৰ জবস্তি কৰি পেলাই ইলেকশ্যন কমিশ্যনৰ কান্ধত বন্দুকটো দি পেলাই বিজেপি দলে যেনেধৰণে ডিলিমিটেশ্যন কৰিব খুজিছে, তেওঁলোকে জোৰ জবস্তি কৰিছে। স্থলভাগৰ কোনো কণ্টিনিউটি নাই, ক'ৰবাৰ পৰা নদীয়েদি যাব লাগিব, ক'ৰবাৰ পানীয়েদি যাব লাগিব, তেনেকুৱা ধৰণৰ জোৰ জবস্তি ইটোৰ পৰা আনি পেলাই সিটোত জাপিছে, পাঞ্জপা দি জাপিছে, সিফালে ইফালে লৈ গৈছে, কটা চিঙা কৰি এনেকুৱা ধৰণৰ কৰিছে যে সাধাৰণ মানুহবিলাকৰ অৱস্থা পানীত হাঁহ নচৰা হ'ব। মই সৰু উদাহৰণ এটা দিব, যেতিয়া আমাৰ দেশ স্বাধীনতাৰ আগে আগে আমাৰ দেশ বিভাজন হৈছিলে, ৰেড ক্লিফ লাইন বুলি এটা আছিলে ন, ৰেড ক্লিফ জেনেৰেল ৰেড ক্লিফে কি কৰিলে, দিল্লীৰ এই ঘৰত বহি পেলাই এডাল আঁ চাকি দিলে যে এইফালে পাকিস্তান হ'ব, এইফালে ভাৰতবৰ্ষ হ'ব। আৰু সেইটোৱে ভাৰতবৰ্ষৰ মানুহক কিমান যাতনা কঢ়িয়াই আনিলে, কাৰোবাৰ পাকঘৰটো পাকিস্তানত, কাৰোবাৰ চৰাঘৰটো ভাৰতবৰ্ষত, ইফালে মানুহ সিফালে গৈছে, সিফালৰ মানুহ এইফালে গৈছে, সিফালে ভোট দিবলৈ মানুহ এইফালে যাব, সিফালৰ হেৰি এইফালে যাব, এনেকুৱা ধৰণৰ সংবেদনশীল কোনো সংবেদনশীলতাৰে কৰা নাই তেওঁলোকে। তেওঁলোকে তেওঁলোকৰ ৰাজনৈতিক অভিসন্ধি চৰিতাৰ্থ কৰিবৰ কাৰণে ইলেকশ্যন কমিশ্যনৰ কান্ধত বন্দুকটো থৈ এই ডিলিমিটেশ্যন কৰিব খুজিছে। আমাৰ আপত্তি তাতহে,